যাইছো গোৱালপাৰা চব গোৱালপাৰা যাইছো গাইছ চেনেল ধন ব্লগছ আৰু আজি ই আছে মোৰ লগত আৰু মই মানে এইখিনি মানে চাইকেলৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰি আছোঁ বাকী আজি মই কলিতা পৰা চাৰুটোৰ নামটো বুলি কি আছিল বাহিৰে পাহৰি যাওঁ কি এইফালে সুৰজিত কলিতা আছে আৰু এতিয়া আজি মোৰ এটা বহুত দিনৰ বস্তু এটা আহি আছে বহুত দিনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ বস্তুটো হৈছে ফেমকাৰ্ড আৰু চ' মই শ্বপিং কৰি থাকোঁ বিশাল বা এনেকুৱা বেলেগ বেলেগ শ্বপিং মলত শ্বপিং কৰি থাকোঁ সেইটো কাৰণে ফেমকাৰ্ডখন মানে লাগে কাৰ্ড পে'মেণ্ট কৰিবৰ কাৰণে বা পেট্ৰল চেট্ৰল ভৰাবৰ কাৰণে সেইটো কাৰণে লৈ আহিলোঁ আৰু এতিয়া আহিছে পাৰ্চেলটো আহিছে কাৰ্ডখন আহিছে তো আমি দুটাই এতিয়া যাই আছোঁ আৰু মেডিৰ ঘৰতো যাই আছোঁ চাই থাকোঁ এইফালে দাদা চাওক ই মোক বাৰে বাৰে কৈছে ভিডিঅ'ত উঠাব লাগিব আৰু নুঠাবি বুলি কৈ আছে চাওক মা আজি পুৰা মানুহটোক চিনিয়ে নাপাই গৈছে পাৰ্চেল দিব আহিছে নে কি দিব গৈছে পুৰা মনা চনা লৈ আহিছে এইফালে আহি গ'ল গাইছ চাওক এইফালে পে'মেণ্ট আগতে কৰা আছে বাৰু চ' ফেমকাৰ্ডৰ পৰা আহিছে চাওক এইফালে বহুত দিনৰ পৰা ৱেইটিং কৰিছোঁ নাহে মাথা নষ্ট আজি ভাগ্য ভাল স্কুলো খতি কৰিছোঁ আহি গ'ল আজি যদি আজি স্কুল খতি নকৰিলে এইখন নাপালোঁহে আৰু দাদাকটো ফোন কৰিলে পালোঁ হয় তথাপিও মানে অলপ প্ৰব্লেম হ'লে মানিকপুৰলৈকে যাব লাগিলে বেংকলৈকে চ' পাই গ'লোঁ আজি বহুত ভাল লাগিল যি ৰুমত বাকী এতিয়া আহি পাল আৰু এতিয়া সেইটো মই অলপ চলপ খুলি দিলোঁ তথাপিও আপোনাক দেখাই আছোঁ চ' গাইছ এতিয়া পুৰা মজাকৈ খুলি আছোঁ এইটো মানে বিশেষ বস্তু নহয় তথাপিও মানে দেখুৱাব লগা বস্তু চবে ফেমপে কাৰ্ড বুলি মানে চবে কৈ থাকে সেইটো কি বস্তু চ' কিন্তু এটা বস্তু কৈ দিওঁ এই কাৰ্ডখন মানে ATM-ক ছাপৰ্ট নকৰে অনলি কাৰ্ড মেচিন বা এনেকুৱা ধৰণৰ মেচিনত এইটো কামত দিব চ' ফেমপে ৱেলকাম টু দ্য ফেমপে এইটো পে'টো দিয়া নাই আৰু পে'টোত দি দিছে বাকী চ' খুলি দিলোঁ এইটো মেইন কিন্তু এইটো মেইন মাল বাকী চ' ইয়াৰ ভিতৰত আছে চাগে এইটো বা কি দিছে আছে চাগে এইটো ভিতৰত একো নাই মেইন মালখন বা ক'ত গ'ল আচ্ছা এইখন আজিকালি এনেকৈ দিয়া হৈছে চাওক এইখন এই ওলাই চাইছে এইটো মানে ভাৰিয়ে দিব লাগিব উপায় নাই এইটো গ'ল চ' কৈছোঁ 1 মিনিট এইখন মোৰ মালখন চাওক গাইছ এইফালে চাওক পিজ্জা প্লেটিনিয়াম বাকী এইফালে চাওক ধনমণি পাঠক বুলি লেখা আছে চ' চাওক এইখনে মালখন এতিয়া এইখন মানে এক্টিভ কৰিব লাগিব মালখন ফাইনেলি পাই গ'লোঁ এইখন এক্টিভ কৰিব লাগিব এতিয়া এইখন একো কাম হোৱা নাই চ' এতিয়া এই QR স্কেনাৰ এটা দি দিছে চ' মই ফেমপে লগত কানেকশ্যন কৰিব লাগে তাৰপিছত যিমান শ্বপিং কৰোঁ গাইছ সেইখন মালে কৰি দিব আৰু চ' ফাইনেলি হৈ গ'ল আৰু ইয়াতে কি লেখা আছে জানে দেখাইছোঁ মোৰ নামটো চাওক ধন দাস মই মানে স্কুলৰ লগবিলাকে কয় দাস সেইকাৰণে নামটো দিছোঁ ধন দাস সিবোৰা কিয় হাৰি আছে বিয়া পাতিলে তিৰিটোৰ অলপ ভাল হ'ব বিয়াৰ নাম নকবি বাবু বিয়াৰ নাম নকবি বাকী যি কৰবা তাকে কৰিম কিন্তু বিয়াৰ নাম নকবি দে কিয় দেখা নাই স্বামীবিলাকক দেখোন চবকে হেণ্ডকাপ লগে জেলত লৈ গৈছে মোৰ যাব মন নাই বাবা নমস্কাৰ বিয়া নাপাতো অহা জনমতো নাপাতো বিয়া পৰা এনেকৈ আহি আছোঁ আৰু চাৰ এইফালে আগত পাৰ্চেলটো এনেকৈ দি দিছোঁ বাঞ্জি কোটৰ লগত চ' এতিয়া ঘৰত যাই আছোঁ ঘৰত যাই এতিয়া ভাত চাত খাই আৰু মেধিৰ লগত মানে দুপৰীয়াকৈ ওলাই যাম চ' এতিয়া ঘৰত যাই লওঁ প্ৰথমতে চ' এইফালে আছে চাইকেল আমাৰ চ' এতিয়া মই তাকে ঘৰত যাই লওঁ চকীলৈ যাইছোঁ চাওক এতিয়া পুৰা একদম সন্ধিয়া ওলাই আহিলোঁ মেধি আৰু মই পুৰা এতিয়া মজাকৈ চাহ খাব আহিছোঁ চ' চাওক এইফালে পুৰা চকীয়ালি এইখিনি মোৰ ভালে লাগে মানে যিটো গাখীৰ দিয়া চাহ বনাই আচ্ছা এইটো পিয়ৰ গাখীৰ মানে আচ্ছা চকীয়ালি সেই গাখীৰটো তাৰ মানে গংগা যমুনাৰ লগত তুলনা কৰিব পাৰি আচ্ছা সেইকাৰণে আমি বহুত কষ্ট কৰি হ'লেও আচ্ছা চকীয়ালিৰ একাপ গাখীৰ দিয়া চাহ খাবলৈ ভাই আমি চকীয়ালিৰ বহুত কষ্ট কৰিব হ'লেও চকীয়ালিৰ গাখীৰ দিয়া চাহ খাব আমি আহোঁ একদম বহি গৈছোঁ চাওক এইফালে চাহৰ থলীত এইফালে আছে বিখ্যাত গাখীৰৰ চাহ বিখ্যাত গাখীৰ আপোনালোকক অলপ আগতে কৈছিলোঁ কিন্তু আজি মিঠা অলপ বেছি দিছে বিখ্যাত চাহ
মানে চকীয়ালিৰ পৰা চাহ খাই আহিলোঁ আৰু গাইজ আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম বুলি ভাবিছোঁ কাৰণ মানে নেক্সট ভিডিঅ'ত এইটো ভিডিঅ'ৰ লগত মানে জইন কৰি দিম বুলি ভাবিছিলোঁ কিন্তু নেক্সট ভিডিঅ'টো বহুত দীঘল হ'ব চ' সেইটো কাৰণে এই ভিডিঅ'টো এটা কথা ক'ব লৈছোঁ যে মই 5 ফেব্ৰুৱাৰী 2023 মই যাই আছোঁ গোৱালপাৰা আৰু গোৱালপাৰাৰ পৰা যাতে মৰম পাওঁ আশীৰ্বাদ পাওঁ গোৱালপাৰাৰ পৰা মোৰ ভিডিঅ' চাই থাকে মই গম পাওঁ কোনে কোনে মোৰ ভিডিঅ' চাই চ' সেইকাৰণে মই কমেণ্ট এটা নেক্সট ভিডিঅ'ত মই পঢ়ি শুনাম আপোনালোকক বাকী 5 ফেব্ৰুৱাৰী 2023 মই যাই আছোঁ গোৱালপাৰা আৰু গোৱালপাৰাত চাম কি চাম সেইটো একদম ছাছপেনশ্যন হৈ থাকিল চ' নেক্সট ভিডিঅ'ত সকলোকে লগ পাম নেক্সট ভিডিঅ' সকলোৱে চাব ত' ছাবস্ক্ৰাইবটো কৰি দিব